কালত বিজি আছে ইমান মোবাইল দেখি আছো যে অই আমি অকমান বহি লৈছো যেহেতু নেকি সকলো মানুহ এটা খাবলৈ হ'ব আমি লাষ্টত খাম মানে আমি গোটেইখিনি যিসকলে আমি পাঁচ ছাত বিলালো সকলোৱে বাইহঁতো বহি আছে কাম চাম কৰিলোঁ আমাৰ এই কাম কৰা ছোৱালীকেইজনো আছে লগত কাম কৰিলি নে সঁচাই বলি জানো আৰু বাকীটা ফটো মাৰি দিব কৈছে মাৰি দিওঁ কি ফটো পাবি পোনপ্ৰথমে দীপদ্বীপ চাং ব্লগ ইউটিউব চেনেলত সকলোকে স্বাগতম জনাইছোঁ আজি এখন আমাৰ ককিলামাৰীত গাঁৱত এখন দহা আছে গতিকে দহা খাবলৈ আহিলোঁ আমাৰ নিচেই ঘৰৰ কাষতে আৰু সিদিনাখন দহাখনত কৈছিলোঁ গোটেইবোৰ এ টু জেড দেখাম বুলি সিদিনাখন দহাখনত দেখাব নোৱাৰিলোঁ কিছুমান আজি সকলোবোৰ দহাত আমাৰ টেঙাপনীয়া দেউৰী দহাত কি কি হয় সকলোবোৰ দেখাই যাম আৰু এইটো হৈছে আমাৰ ৰিচিপশ্যন মানে আলহীবোৰ কাৰণে যিহেতু নেকি আমাৰ দেউৰী মানুহখিনি সমাজত খাব পাৰি গতিকে যোনবোৰ আলহী আহিব বেলেগ জাতি ধৰি লোৱা গগৈ কিবাকিবি বেলেগ টাইটেলখিনি গতিকে সেই সিহঁতক মানে আমি ৰিচিপশ্যনটো আমাৰ যোগাৰ কৰা হৈছে মানে ইয়াতে আলহীবোৰক খোৱা বোৱা ইয়াতে কৰা হ'ব আৰু আমাৰ সমাজখন মানে এইটো চাইডে আছে বেক চাইডে গতিকে সকলোবোৰ দেখাই যাম আৰু আপুনিও যদি ছাবস্ক্ৰাইব কৰি থৈছে গতিকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই আৰু মোৰ চেনেলটো নতুনকৈ যদি ভিডিঅ' চাইছে গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ছাবস্ক্ৰাইব কৰি অল কৰি লওক এতিয়া আমাৰ এইবোৰ গাহৰি মৰা হৈছে সকলোবোৰ দেখাইছোঁ এবাৰ এবাৰ সকলোবোৰ পুৰিব এতিয়া গোটেইখিনি মৰা হৈ গ'ল সকলোৱে গাহৰি পুৰাত মানে ব্যস্ততা আছে সকলো আমাৰ গাঁৱৰ ল'ৰাবোৰ আৰু যিহেতু নেকি এখন দহা হ'ল এতিয়া সকলোৱে কাম কৰি আছে আৰু কৰি থকাৰ মাজতে ইয়াত চেয়া ভাত দিছে গতিকে মানে যিখিনি ৰাতিপুৱাৰ পৰা একো নোখোৱাকৈ কাম কৰিবলৈ আহে ন গতিকে চেয়া ভাতটো দিয়া হয় গতিকে এই চেয়া ভাতটো খাই লওঁ পাতো নহয় খাইছো না খাইছোঁ ভায়ো খাই আছে এতিয়া চেয়া ভাত তোৰ তাত গুড় আছে মোৰ তাত নাই লৈ ল'ব লাগিব এতিয়া আৰু এইফালে গাহৰি পুৰি আছে সকলোবোৰ দেখাইছোঁ এইফালে পানী মানে গৰম কৰি আছে এইফালে আমাৰ ভেলাঘৰ মানে যিহেতু নেকি তাতে ভাত গোটেইবোৰ বনাব আৰু পুৰা এতিয়া আমাৰ মানে এইটো গুচাই থকা হৈছে এইটো এক কুইণ্টেলমান আছে না ঠিকা আছে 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 ন এক কুইণ্টেল আছে এইটো পুৰা এক কুইণ্টেল মোমায়েতে গুচাই আছে দুটাই বিয়া পতা দুইটা লগ খাই গুচাই আছে এইফালে চব গুচাইছো না তহঁতি কৰি ভালকৈ নমৰিলে মানে আকৌ মাৰিব লগা হৈছে আচ্ছা আৰু ইয়াত হৈছে এতিয়া গাহৰি কাটিব য'ত তাত নেকি পুৰি পুৰি আনি আছে আৰু ইয়াত হৈছে গাহৰি কাটিব গোটেই টুঙনা চুঙনা আনিছে ইয়াত গাহৰিতে ইয়াৰ পৰা নমাইছে এটা এটাকৈ নমাই প্ৰত্যেকটো গাহৰি ইয়াত কটা হ'ব মই বেক কেমেৰা কৰি এবাৰ দেখাইছোঁ আপোনালোকক এয়া সকলো টুঙনা খোৱা হৈছে প্ৰত্যেকে বহিব মই ভালকৈ আকৌ এবাৰ দেখাম যেতিয়া কাটিব এইফালে এতিয়া ভাইটো আমাৰ গুচাই আছে এবাৰ এবাৰ চাই দিয়াচোন চবেই পাইছো না পাইছোঁ তই পানী দিব পাইছ না পাইছ তই কাটিছ না দাড়ি কাটিছে ইয়াতে ইয়াতে দাড়ি কাটিছে ও ভাই দাড়ি কাটিছ অঁ ভালকৈ কাট আকৌ মাংসত কাটিবলৈ তেজ ওলাব এতিয়া সকলোৱে মাংস কাটি থকা হৈছে এইফালে গাহৰি মাংস এটা এটাকৈ দেখাই গৈছোঁ আৰু বহুতকেইটা গাহৰি আনিবলৈ আছে ইয়ালৈ কাটি আছে এতিয়া আৰু এইফালে পেটটো বাচি আছে এইফালৰ পৰা এটা এটাকৈ এইফালৰ পৰা বাচি বাচি সেইফালে দি গৈছে চোৱাই চাই আছে কটাই কাটি আছে এইফালে কুকুৰাবোৰ পেটটো বাচি থকা হৈছে এজাইহঁতে মমাইহঁতে চবেই গুচাই আছে পেটটো গুচাইছে কৈছোঁ এইফালে কুকুৰা এইফালে বাকলি গুচাই থকা হৈছে অঁ মমাই এইফালে সকলোবোৰ দেখাইছোঁ বুঢ়া মানুহ তেনেকৈ লাগি আছে গুচাই গৈছে কুকুৰাবোৰ আৰু এইফালে বইল কৰি কৰি মানে এফালে লুটিয়াই গৈছে এইফালে পাখিবোৰ গুচাই গৈছে আৰু এইফালে কুকুৰাবোৰ এইখিনি চব কুকুৰা কাটি আছে আৰু বহুতখিনি ল'ব লগা আছে এইফালে মমাইহঁতে লাগি আছে আৰু এইফালে মাছ ৰান্ধনীঘৰ সেইফালে শাকবোৰ কাটি আছিলে বোৱাৰী গাভৰুবোৰ সকলোৱে আৰু এইফালে সকলোবোৰ শাক কাটি কাটি এনেকৈ দুম দুম কৰি গৈছে কাৰণ যিহেতু বহুত ডাঙৰ এটা সমাজ আৰু এইফালে ৰান্ধনীবোৰ এতিয়া শাক ভাতত বনোৱাত ব্যস্ততা গাহৰি মাংস সেইফালে আছে মহিলাবোৰ সেইফালেও বনাইছে সেইখিনিও দেখাম আৰু ৰান্ধনীয়ে এনেকৈ নামবোৰ দিয়া হয় এইফালে মাইকী মানুহবোৰ মহিলাবোৰ এইফালে লাগি আছে সকলোৱে কামত এইফালে ভাত চাত বনোৱা হৈছে আৰু সেইফালে মদ বনাই আছে সকলোবোৰ দেখাইছোঁ আৰু এনেকৈ ঘৰটো তৰি লোৱা হয় যিহেতু নেকি অকল এদিনৰ বাবে আৰু নিয়ম যিহেতু নেকি আমাৰ দেউৰী টেঙাপনীয়া মানুহৰ নিয়ম কৰিবই লাগিব এনেকৈ আৰু এইফালে সকলোৱে চাকি আছে মানে এইফালে মদ চাকিছে আৰু এইফালে ভাত বনোৱাত ব্যস্ততা আৰু সেইফালে শাক ভাত গাহৰি মাংস কিবাকিবি শাক সেইফালে পুৰুষবোৰে বনাই আছে আৰু এইফালে মদ আৰু যিহেতু নেকি বহুত ডাঙৰ এটা সকাম অঁ উঠিছে আমাৰ পেহঁতে মদ চাকি আছে পেহঁতে এইফালে মাহীহঁতে এইফালে মমাহঁতে সকলোবোৰ লাগি আছে এনেকৈ মদ চাকি আছে এইফালে যিহেতু নেকি ইমান ডাঙৰ সমাজখন এজনী মানুহে কৰি কেনে যোৱাব কেতিয়াও নোৱাৰে গতিকে এনেকৈ বহুতবোৰ মানুহে লাগি থকা হৈছে আৰু সেইফালে ভাত বনাই থকা হৈছে এবাৰ দেখাইছোঁ এফালে বায়ে হাঁহিছে মিচিককৈ এনেকৈ এবাৰ দেখাই দিছোঁ গোটেইখিনি
আৰু এফালে যেতিয়া নেকি এটা টাইম হোৱাগে নাই যেতিয়া খোৱা খাবলৈ উচ্চাসী হ'ব গোটেই সমাজখন কিন্তু ফুল হৈ যায় আৰু তেতিয়াও দেখাব চেষ্টা কৰিম আপোনালোকক আৰু সেইফালেও সবফালে মানে ব্যস্ততা আৰু সেইফালেও গাহৰি সেইফালে বনাই থকা মানে গাহৰি পুৰি আছে কটাই কাটি আছে আৰু আমি ৰিচেপশ্যনত অকণমান ইয়াতে আছিলোঁ গতিকে অকণমান আগত আছিলোঁ যিহেতু নেকি আগতে এইবাৰখিনি দেখাই গ'লোঁ আৰু এতিয়া ৰিচেপশ্যনত আকৌ সোমাইছোঁ আৰু যিহেতু নেকি গাহৰি যেতিয়া মানে মাৰে সেই গাহৰি এইখিনি দেখাব নোৱাৰিলোঁ গতিকে মানে দেখাব পাৰিলোঁ হয় কিন্তু দেখাব নিবিচাৰিলোঁ কাৰণ সেইখিনি বহুতে চাব নোৱাৰে আৰু বহুত মনত দুখ লাগে আৰু আমাৰো দুখ লাগে কিন্তু যিহেতু নেকি আমাৰ নিয়ম যিহেতু নেকি সেইটো নিয়ম কৰিবই আমি গা পা ধুই মানে দহা ঘৰৰ পৰা আহিলোঁ গা পা ধুই এতিয়া আকৌ দহা খাবলৈ বুলি দুইজনে ওলাই আহিছোঁ ভাই আৰু মই ৰাম ৰাম ভাই আৰু মানে যিহেতু নেকি ভাজি মই নাখালোঁ দেই আৰু সেইকাৰণে ভাজি খোৱাব আপোনালোকক দেখাবও নোৱাৰিলোঁ গতিকে চিধা মানে ভাজি খোৱা সময়তে মই ঘৰলৈ গুচি আহিলোঁ কাম এটা আছিলে ঘৰত মানে লগৰকেইটামানে আহিছিলে সিহঁতক ঘৰত সোমাই কিনে কিবাকিবি খোৱালোঁ তেনেকৈ আৰু অলপ মোৰ মানে ভাজি ইয়াত খাবলৈ নাপালোঁ গতিকে এতিয়া আমি আকৌ আহি আছোঁ ধুনীয়াকৈ ড্ৰেছ পিন্ধি এনেকৈ এয়া ধুতি আৰু গামোচা এইফালে শ্বাৰ্ট দুইজনে আহি আছোঁ ভাই বিন্দাস বাকী দহা খাবলৈ গৈ আছোঁ এতিয়া আৰু ওচৰতে আৰু গাঁও ওচৰ দহা আৰু এইটো ভাইৰ ঘৰতো পাইছোঁহি এতিয়া বিন্দাছকে আৰু এতিয়া আমি এনেকৈ গৈ আছোঁ পুৰা এয়া ধুতি অলপ দূৰৰ পৰা দেখাই দিছোঁ ড্ৰেছটো এনেকৈ গৈ আছোঁ ধুতি চলোঁ আৰু ভাই আৰু মই দহা আজিখন আমাৰ ইয়াত এখন প্ৰথম হৈছে নিব আজি দুখন আমাৰ গাঁৱত আজিহঁতে দুখন হৈছে কিন্তু এইখনে ফাৰ্ষ্ট খাইছোঁ নিজৰ গাঁৱত তিনিখন আমাৰখন অঁ তিনিখন দহা হ'ল কিন্তু ফাৰ্ষ্ট টাইম এইখনে খাইছোঁ আমাৰ গাঁৱত বাকী বৰপথাৰত এখন খালোঁ আৰু অৰুণাচলত খালোঁ আৰু নিজৰ গাঁৱত এইখন প্ৰথম ভাই গোটেইকেইখন খালিনে এখন খাইছোঁ অঁ এইখনে আচ্ছা আচ্ছা ময়ো প্ৰথম এইখন আৰু বাকী সকলোবোৰ দেখাই থাকিম আৰু দেখাই থাকিম আৰু বাকী এতিয়া দহা ঘৰত পাওঁ পাওঁ হ'লোঁ আৰু চাই থাকোঁ আৰু এইটোৱে এই আবু এজাৰ দহা হৈছে আজি এতিয়া আমি দহা ঘৰত পালোঁহি দহা গোটেই সমাজখন আছে সকলোবোৰ দেখাম আজি এতিয়া আমিও বহিমগৈ আৰু মানে আজি পাত চাত বিলাবলৈ যিহেতু নেকি নিজৰ গাঁৱৰ দহা গতিকে কিছুমান অলপমান বিলাই ল'ম আৰু কাম চাম অলপ কৰিবই লাগিব আৰু উঠনিটো গাহৰি চাহৰি পুৰি গৈছোঁ বহুতখিনি কাম কৰিলোঁ কিছুমান মানে মই কৰাখিনি দেখাবলৈ নহ'ল যিহেতু নেকি মই কেমেৰা ধৰিব লগা হৈছে গতিকে আৰু বাকীবোৰ দেখাই থাকিব আৰু ভাই আছে লগত এইফালে সকলোৱে পাত চাত বিলালোঁ গোটেই মানুহখিনিক আমি গোটেইকেইটা পাত চাত বিলাই এতিয়া কাঁহী মানে বাতি চাতি বিলালোঁ আৰু বিলাই কিনে আমি অলপ দেৰিকৈ বহিব লাগিব ৰাইজে যেতিয়া খাই উঠিব খাই উঠাৰ পাছত আমিখিনি বহিম আৰু সকলো ৰাইজ আছে আৰু এফালে আমাৰ ৰান্ধনিবোৰ আছে আৰু আমি গোটেইকেইটা বিলাই আছোঁ এতিয়া গোটেইকেইটা অঁ এনেকৈ আছোঁ অঁ কিবা এটা কবি নে বিন্দাস ভাই এতিয়া আমি অকণমান বহি লৈছোঁ যিহেতু নেকি সকলো মানুহ এতিয়া খাবলৈ হ'ব আমি লাষ্টত খাম মানে আমি গোটেইখিনিয়ে যিসকলে আমি পাত চাত বিলালোঁ সকলোৱে বাইহঁতো বহি আছে কাম চাম কৰিলোঁ আমাৰ এই কাম কৰা ছোৱালীকেইজনো আছে লগত কাম কৰিলি নে সঁচাকৈ বলি জানো আচ্ছা আমি এনে ই যে বিয়াত এই অকলপতীয়া কেলি ই অকলে গ'লে খুব খাই কোনো অকলে গ'লে খাইছোঁ বাৰু লগতে চবেই খাম এতিয়া এফালে চবেই আছে সকলোৱে বহি আছোঁ যিহেতু মানে যিহেতু নেকি সিহঁতক আমি সকলোকে বিলালোঁ সিহঁতে ভাত পানী চবেই খাই উঠাৰ পাছত আমি খাম মানে আমি আৰু গাঁৱৰ ওচৰ যে একে ওচৰ আছোঁ গতিকে আমি অলপ পাছত খাম সিহঁতক বিলাই লৈছোঁ বাকী মানুহ যেতিয়া খাই উঠিব তাৰপিছত আমি সকলোৱে বহিম ন ভাই তাৰপিছত আমি আৰু বাঘকেইটা ফটো মাৰি দিব কৈছে মাৰি দিওঁ হয় নাই কি ফটো মাৰিবি এতিয়া সমাজখন সকলোৱে ভাত খাব হৈ গ'ল আশীৰ্বাদ চাশীৰ্বাদ দি সকলোৱে ভাত খাব এতিয়া আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক মদ চদ অলপ বিলালোঁ আৰু মদ বিলাই সকলো ৰাইজে খাই উঠিছে এতিয়া আৰু মদ বিলালোঁ আনে পানী চানী সকলোবোৰ বিলালোঁ এতিয়া আমি বহিম আৰু ভাত খাবলৈ আৰু খোৱাৰ আগত এইফালে এই কাপোৰখিনি মানে ঢৌ ঢৌ কৰি আছে দেখাইছোঁ অকণমান এইফালে ঢৌ ঢৌ মাৰি আছে দেখাইছোঁ এবাৰ এবাৰ সকলোকে এয়া এইখিনি কাপোৰ দান দিয়া হ'ব এতিয়া সকলোকে এতিয়া আমি ভাত খাবলৈ বহিছোঁ এফালে ভাই এই গালত বিজি আছে ইমান মোবাইল দেখি আছোঁ যে অঁ ইমান বিজি আছে এফালে আমাৰ ভাত দি আছে পেহীহঁতে মাহীহঁতে এতিয়া মানে আমি লাষ্ট কুটা আমি এতিয়া ভাত খাম ৰাম ৰাম অঁ ছেকেণ্ড কুটা বুলি কয় ফাৰ্ষ্ট কুটা গ'ল এফালে আমাৰ মাহীহঁতে ভাত দি আছে গাহৰি দি আছে দিয়া এইফালে মানুহ চেহেৰাটো দেখাই দিছোঁ অলপ
ভাত পানি খাই পুরা দুইটা অকমান কাম লাগি থৈ আহিলো আৰু লাগি থৈ আহি এতিয়া ঘলে আহি আছো দহা খাই কেনেকুৱা লাগিলে ভাই এ বিন্দাস পুরা বিন্দাস লাগিলে পুরা ভাল লাগিলে খাই এ মজা মজা ভাগ লাগি গৈছে এতিয়া এনে খোজকাঢ়ি গৈ আছো গাঁৱলীয়া পৰিৱেশৰ ল'ৰা বহুত ভাল লাগে গাঁও আমাৰ গাঁওখন ইমান ধুনীয়া গাঁও ককিলামাৰী গাঁও আৰু আজি ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ নে কি কয় ভাই বেছি দিয়াতে নি ঘৰ ওচৰতো পালোহি আমি তামোল এখন খাই ল'লোঁ আৰু তামোলখন খাই খাই কথা পাতি পাতি দুয়োটাই গৈ গৈ ভাল লাগিছে বাই বাই টাটা টাটা আকৌ এটা ভিডিঅ' লগ পাম দেই লগ পাম।